हाय बंधु सकल डिम्पू बुढ़े नम्बर वन यूट्यूबार है डिम्पू बुढ़े जो एक्टा भिडिओ आपलोड करे लाख लाख मानुए भिडिओ तो चाय और डिम्पू बुढ़ा ये भिडिओ दियार फलत जिखिनि टका उपार्जन करे तारपरा बहुत क्या कभी किनिले DSLR किनिले बाइक किनिले सौदिनाखन फोर व्हीलर एखन किनिले डिम्पू बुढ़र एनेकुवा साक्सेस देखी हजार हजार लोके माने भिडिओ यूट्यूब करिबले आरम्भ करिले नकरिबनो किय यूट्यूब कराटो एकदम सहज हो पड़िछे সকলোৰে হাতত স্মার্টফোন আহি পৰিছে জিও আহি পৰিছে আপুনি ইচ্ছা করলে ইউটিউব কৰিব পাৰে ইউটিউব কেনেকৈ কৰিব লাগে কেনেকৈ চেনেল খুলিব লাগে হেই বিষয়ে আপুনি জানিব বিচাৰিছে মই আগতে অলৰেডি এটা ভিডিও বনাইছো কেনেকৈ ইউটিউব খুলিব লাগে 2 মিনিটত আপুনি ডেসক্রিপশনত মই লিংক দি দিছো তাৰ পৰা আপুনি ভিডিওটো চাই লব পাৰে আপোনাৰ হাতত স্মার্টফোন আহি গল আৰু আপুনি ইউটিউব চেনেল এটা 2 মিনিটত খুলি দিলে কিন্তু ইউটিউব চেনেল এটা খোলাৰ পিছত কেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন আপুনি হ'ব সেই কথাবিলাক আপুনি আপোনাক কলে আপুনি মোক বেয়া পাব পাৰে মোক বেয়া বেয়া কমেন্ট কৰিব পাৰে কিন্তু মই এজন ইউটিউবাৰ হয় মই কেনেকুৱা এক্সপিৰিয়েন্স লাভ কৰিছো সেইটো আপোনাৰ লগত শেয়াৰ কৰিব বিচাৰিছো মই কিয় তেনেকৈ কৈ আছো এই কথাটো আপোনালোকে বুজক এই কাৰণে কৈ দি আছো কাৰণ যদি আপুনি ইউটিউব চেনেল এটা খোলে সেই চেনেলটো পইচা পোৱাৰ কাৰণে যিটো মনিটাইজ হয় সেই মনিটাইজ হোৱাৰ কাৰণে আপোনাৰ ভিডিঅ'টো প্ৰথমতে 4000 ঘণ্টা মানুহে চাব লাগিব আৰু 1000 সাবস্ক্রাইবার হ'ব লাগিব তাৰ পিছতে আপোনাৰ ভিডিঅ' চেনেলটো মনিটাইজ হোৱাৰ কাৰণে চোৱা হ'ব ইউটিউবে চাব আপোনাৰ চেনেলটো কেনেকুৱা তাৰ পিছত যদি ভাল লাগে তেতিয়াহ'লে আপোনাৰ চেনেলটো মনিটাইজ হ'ব তাৰ পিছতে পইচা পাতি পোৱাৰ কথা সেইকাৰণে পইচা পাতি পোৱাটো বহুত দূৰৰ কথা 4000 ঘণ্টা আপোনাৰ ভিডিঅ' চাব লাগিব আপুনি ভাবকচোন 4000 ঘণ্টা কিমান হয় ডিম্পু বুঢ়াৰ এনে সাকসেস দেখি কিছুমান ল'ৰা ছোৱালীয়ে পঢ়া শুনা বাদ দি ইউটিউব কৰিবলৈ আৰম্ভ কৰিছে কিছুমান ল'ৰা ছোৱালীয়ে মানে প্ৰাইভেট চাকৰিবিলাক বাদ দি হ'লেও ইউটিউব সম্পূৰ্ণৰূপে কৰিবলৈ আৰম্ভ কৰিছে আৰু ইয়াৰ ফলটো কি হৈছে ইয়াৰ ফলটো হৈছে ভিডিঅ' দিছে ভিডিঅ'ত ভিউজ অহা নাই বহুত দিন ট্ৰাই কৰিছে ভিউজ নাহাৰ ফলত লাষ্টত চাকৰিও গৈছে পঢ়া শুনাও গৈছে আৰু ইউটিউবতো কোনো ছাকচেছ হোৱা নাই এনেকুৱা মই নিজে চাইছোঁ আৰু মোৰ লগৰ বন্ধু বান্ধৱৰ লগত এনেকুৱা হৈছে অসমৰ ডাঙৰ ডাঙৰ ইউটিউবাৰ কেইজনক চাওকচোন ডিম্পু বৰুৱা আই লাভ ফুড এণ্ড ট্ৰাভেলছ পূৰ্বাঞ্চল আসামিজ মিক্সাৰ এনেকুৱা আপুনি আঙুলিক গুণিব পাৰিব কেইটামান চেনেলৰ বাদে বাকী চেনেলবিলাকৰ নাম ক'ত বাকী চেনেলবিলাকৰ কোনো নামেই নাই বাকী চেনেলবিলাকে কষ্ট কৰি আছে বহুত কষ্ট কৰি আছে ইউটিউবত টকা উপাৰ্জন কৰা ইমান সহজ নহয় ফেমাছ হোৱাটো ইমান সহজ নহয় কিবা কাৰণত আপোনাৰ চেনেলটো গ্ৰো হৈ গ'ল আপুনি চেনেলটোত ভিডিঅ' দিবলৈ আৰম্ভ কৰিলে কিন্তু লাহে লাহে আপোনাৰ ভিডিঅ'বিলাক মানুহে নোচোৱা হৈ যায় কেতিয়াবা এনেকুৱা চেনেলো আছে মই চেনেলৰ নাম কৈ দিছোঁ আসাম প্ৰো বুলি এটা চেনেল আছে আসাম প্ৰো আপুনি চাৰ্চ কৰি চাব পাৰে যোৱা 4 মাহ ধৰি কোনো ধৰণৰ ভিডিঅ' আপলোড কৰা নাই কিয় জানেনে কাৰণ তেওঁৰ ভিডিঅ'ত বৰ্তমান কোনো ভিউজে নাই সেইকাৰণে কোনো ভিডিঅ' আপলোড নকৰে ভিডিঅ' আপলোড কৰি কি লাভ হ'ব অট'মেটিকেলি ভিডিঅ' বাদ দিলে তেওঁৰ ছাবস্ক্ৰাইবাৰ কিমান জানেনে 70,000তকৈ বেছি ছাবস্ক্ৰাইবাৰ হয় তেনেকুৱা উদাহৰণ আৰু আছে নাগাৰী এণ্টাৰটেইনমেণ্ট বৰ্তমান ভিডিঅ' দি আছে কিন্তু মানে ভিউজ নাই ছাবস্ক্ৰাইবাৰ 70-80,000 এনেকুৱা ছাবস্ক্ৰাইবাৰ হয় তেনেকুৱা বহুত চেনেল আছে ছাবস্ক্ৰাইবাৰ বহুত আছে কিন্তু ভিউজ নাই সেইকাৰণে আপুনি কেৱল ছাবস্ক্ৰাইবাৰ হ'লে নহ'ব ভিউজ পাব লাগিব ভিউজ পাবলৈ হ'লে আপুনি তেনেকুৱা নতুন নতুন বস্তু দিব লাগিব আপুনি লাগি থাকিব লাগিব সেই বস্তুটো কৰা ইমান সহজ নহয় ইউটিউবৰ পৰা পইচা উপাৰ্জন কৰাটো ইমান মানে সহজ কথা নহয় ডিম্পু বৰুৱা এটা ভাল ইউটিউবাৰ নহয় ডিম্পু বৰুৱা এজন ভাল মানুহ হয় ডিম্পু বৰুৱা ভাল এটা শিক্ষক হয় ডিম্পু বৰুৱাৰ যিবিলাক ভিডিঅ' আপুনি চাব ভিডিঅ'ত আপুনি দেখা পাব ভিডিঅ'বিলাকত মানুহক মৰম কৰা দেখা যায় মানুহক ভাল পোৱা দেখা যায় কোনো ধৰণৰ গালি গালাজ কোনো ধৰণৰ ঘৃণা এনেকুৱা ধৰণৰ ভিডিঅ'ত আপুনি নাপাব সদায় মানুহক ভাল পোৱা বুলি দেখুৱায় আৰু সেইটোৱে মানুহে বহুত ভাল পায় আৰু ডিম্পু বৰুৱাই সৰু সৰু ল'ৰা ছোৱালীক শিক্ষকতা কৰে আৰু যাৰ ফলত বুজাই দিয়াৰ কেপাচিটিটো বহুত বেছি মানুহক বুজাই দিব পাৰে আৰু সেই বস্তুটো মানুহে অতি সোনকালে বুজি পায় আৰু সেইকাৰণে ডিম্পু বৰুৱাক বহুত ভাল পায় আপুনি ডিম্পু বৰুৱা হোৱাটো বহুত ডাঙৰ কথা সেইকাৰণে আপুনি যদি ভাবি আছে আপুনি এটা ইউটিউব খুলিব আপুনি ইউটিউব খোলক কিন্তু আপুনি ইউটিউবটো একদম ছিৰিয়াছলি নল'ব আপুনি যদি আৰ্ট কৰি ভাল পায় আপুনি আৰ্ট কৰাটো ইউটিউবত দেখাই দিয়ক যাৰ ফলত আপোনাৰ আৰ্ট কৰাটো ভাল হ'ব আৰু ইউটিউবত যদি দুই এটা পইচা পায় সেইটো ভাল হ'ব যদি আপুনি ডান্স ক্লাছ কৰে ডান্স কৰি ভাল পায় আৰু আপুনি ডান্স কৰি থাকে তেতিয়াহ'লে আপুনি এটা ইউটিউব চেনেল খুলিব পাৰে আৰু আপুনি ডান্সবিলাক ইউটিউবত আপলোড কৰি দিব পাৰে ভিউজ পোৱাৰ কাৰণে হয় যদি ভিউজ পাই যায় ছাকচেছ হৈ যায় কিছু পইচা পাই যায় ভাল কথা কিন্তু কেৱল ভিউজ পাব পইচা পাব সেইটোৱেই যে ছিৰিয়াছলি ল'ব তেনেকুৱাকৈ যদি লয় তেতিয়াহ'লে মানসিক ক্ষতিগ্ৰস্তত ভুগিব লাষ্টত আৰু লাষ্টত আপোনাৰ
মানে বেয়া লাগিব সেই কারণে আপনি ইউটিউবটো সিরিয়াসলি নলব আপনি ইউটিউব চ্যানেল খোলক ভিডিও আপলোড করে থাকক মই যেনেকুৱা কৰি ভিডিও আপলোড কৰি আছো মই এটা চাকরি করো মই চাকরি করার লগে লগে ফ্রি সময়ত মই ভিডিও বিলাক আপলোড করো এই ভিডিও বিলাক আপলোড করার পিছত যেতিয়া মই পিছৰ সময়খিনিত মই নিজৰ ভিডিও নিজে চাও ভাল লাগে কিবা এটা কৰিছিলোঁ মই যিকোনো সময়তে বা কাৰোবাক ক'লে যিকোনো সময়ত যিকোনো ঠাইৰ পৰা মোৰ ভিডিও চাব পাৰিব এইটো এটা মনত বহুত ভাল লাগে যে মোৰ ভিডিও এটা ইউটিউবত আছে মই ইউটিউবত চাব পাৰোঁ বা ইমান ডাঙৰ এটা ইউটিউবৰ ৱৰ্ল্ড হয় এটা এটা ইমান দুনিয়া আছে ইউটিউবৰ সেই দুনিয়াত ময়ো আছোঁ সেইটো জানিয়েই ভাল লাগে যদি ছাকচেছ হৈ যায় যদি পইচা পোৱা আৰম্ভ হৈ যায় সেইটো ওপৰঞ্চি ভাল কথা কিন্তু কেৱল ইউটিউবৰ কাৰণে যে সকলো বাদ দি কেৱল ইউটিউব কৰা আৰু লাষ্টত ইউটিউবত আনছাকচেছ হোৱা এইটো বেয়া কথা এইটো ইয়াৰ ফলত আপুনি বহুত মানে মানসিক ক্ষতিগ্ৰস্ত আপুনি ভুগিব পাৰে।